8 এপ্রিল, 8 এপ্রিল সোমবাৰে হবলৈ গৈ আছে বছৰৰ প্ৰথমটো ডাঙৰ সূৰ্যগ্ৰহণ। ভাৰতত এই গ্ৰহণ দৃশ্যমান নহলেও ৰাতি প্ৰায় 9 বজাৰ পৰা 1:30 বজালৈ এই গ্ৰহণৰ এফেক্ট থাকি যাব। এই সূৰ্যৰ ৰশ্মি পৃথিৱীলৈ অহাত সম্পূৰ্ণৰূপে বাধা দি ৰাখিব চন্দ্ৰমাই। সেইবাবে কিছুমান স্থানত দিনতেই আন্ধাৰ হ'ব, অৰ্থাৎ বহু সময়লৈ সূৰ্যটো দেখা পোৱা নাযাব। গ্ৰহণৰ 12 ঘণ্টা আগৰ পৰাই গৰ্ভৱতী মহিলাই সকলো পূজা পাৰ্বণ, নিৰামিষ আহাৰ গ্ৰহণ কৰিব। সূৰ্যগ্ৰহণৰ ফলত কেইবাটাও ৰাশিৰ কপাল খুলিব। প্ৰথমে আহোঁ আমি বিষ ৰাশিলৈ। বিষ ৰাশি জাতক জাতিকাসকলৰ পৰিয়ালৰ সৈতে ভাল সময় পাৰ হ'ব আৰু কেৰিয়াৰত উন্নতি পাব। দ্বিতীয়তে আহোঁ মিথুন ৰাশি। দীৰ্ঘ সময় ধৰি পৰি থকা কাম সিদ্ধি হ'ব, হাতলৈ ধন আহিব, পৰিয়ালৰ সৈতে মধুৰ সময় পাৰ হ'ব আৰু মনৰ কামনা সিদ্ধি হ'ব। কৰ্কট ৰাশিৰ বাবেও খুবেই ভাল সময় বুলি কোৱা হৈছে। কৰ্মস্থলত প্ৰশংসা হ'ব, গ্ৰহণৰ পাছতে সকলো সমস্যা দূৰ হ'ব বুলি কোৱা হৈছে। এতিয়া আহোঁ গ্ৰহণৰ পাছত কোনকেইটা ৰাশিৰ দিন ভালে নাযাব। প্ৰথমে আহোঁ মেঘ ৰাশিলৈ। মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ আত্মবিশ্বাস কমিব, পাৰিবাৰিক জীৱন কষ্টময় হ'ব যদিও বন্ধুৰ পৰা সহাৰি লাভ পাব। দ্বিতীয়তে আহোঁ সিংহ ৰাশি। সিংহ ৰাশিৰো মন উগুল থুগুল হ'ব, ব্যৱসায় বাণিজ্যত পৰিয়ালৰ পৰা সহায় সহযোগিতা লাভ কৰিব। এইদৰে তুলা ৰাশি, মকৰ ৰাশি, কুম্ভ ৰাশিৰো মন উগুল থুগুল হৈ থাকিব আৰু কোনো কামতে মন নবহিব বুলি কোৱা হৈছে। এই ভিডিঅ'টোৰ জৰিয়তে আমি আপোনালোকক স্পষ্টকৈ জনালোঁ যে বিষ ৰাশি, মিথুন ৰাশি আৰু কৰ্কট ৰাশিৰ কপাল ফুৰিব। বন্ধুসকল, তেন্তে ভিডিঅ'টো আজিলৈ ইমানতে সামৰণি মাৰোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিল, লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।